হে গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মই আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনৰ লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। হয়তো আপোনালোকে বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত দুটা মুখ্য চৰিত্ৰত কে আৰু মোহনক দেখিবলৈ পোৱা নাই। বেহাৰবাৰী আউটপোষ্টত যিয়ে অভিনয় কৰে অভিনেতা হিতাৰ্থ শৰ্মাক তেওঁক আপোনালোকে বহু দিনৰে পৰা দেখা পোৱা নাই। চ' ইয়াক লৈ বেহাৰবাৰী ধাৰাবাহিকখন বন্ধ হ'ব পাৰে নেকি, বা বেহাৰবাৰীত আমি নেদেখিম নেকি কে আৰু মোহনক? ইয়াক লৈ ৰাজেশ ভূঞাক কিছু প্ৰশ্ন কৰা হৈছিল। আহক, তেওঁনো কি ক'লে আমি চাই লওঁ। বেহাৰবাৰী আউটপোষ্টৰ কিছু সাল সলনি হ'ব নেকি, মানে চৰিত্ৰবোৰ? অঁ, তাৰমানে চাওক, আজি 10 বছৰ ধৰি এখন চিৰিয়েল কৰি আছোঁ। বেহাৰবাৰী আউটপোষ্টটো সৃষ্টি হৈছিল, আমি গোটেইখিনি মিলি কৰিছিলোঁ। তাত বিভিন্ন চৰিত্ৰৰ জন্ম হৈছিল, কোনোবা কোনোবা চৰিত্ৰ নাইও গুচি গ'ল, কোনোবা থাকি গ'ল। তেনেকৈ বেহাৰবাৰীত দুটা চৰিত্ৰ আছে, কে আৰু মোহন। মোহন এতিয়া তেওঁলোক সদ্যহতে ছুটি লৈছোঁ বুলি কৈছে, আমাক জনাইছে, চেনেলক জনাইছে যে আমি ছুটি লৈছোঁ 2 মাহৰ কাৰণে, আৰু এজনে কৈছে 3 মাহৰ কাৰণে। তেওঁলোকে অলপ বিৰতি বিচাৰিছে। মই ভাবোঁ ইমান দিন কাম কৰি আছে, তেওঁলোকে যদি অলপ বিৰতি বিচাৰিছে, বিৰতি দিয়া হৈছে। তেওঁলোকে এপ্লিকেশ্যন কৰিলে, বিৰতি দিছোঁ। এতিয়া তেওঁলোকে ঘূৰি অহা নহা সেইটো তেওঁলোকৰ ব্যক্তিগত কথা। আৰু কথা হ'ল বেহাৰবাৰী আউটপোষ্ট, বেহাৰবাৰী আউটপোষ্ট যিটো আজি 10 বছৰ চলাই আহিছোঁ, গতিকে বন্ধ কৰাৰ প্ৰশ্ন নিতে। আৰু আটাইতকৈ গৌৰৱেৰে কওঁ যে এছিয়াৰ ভিতৰত 2nd largest চিৰিয়েল হৈছে বেহাৰবাৰী আউটপোষ্ট। বেহাৰবাৰী কণ্টেণ্ট আমি নিজে বনাওঁ, আৰু বেহাৰবাৰী কণ্টেণ্টটো এনেকুৱা নহয় যে আমি বিচাৰি ফুৰিব লাগিব। আমাৰ ওচৰে পাজৰে গোটেই ঘূৰি ফুৰা ঘটনাবিলাকতে আমি কণ্টেণ্টবোৰ বিচাৰি পাওঁ। কথাটো হ'ল মোহন আৰু কেকে, তেওঁলোকে এই যিখন ধাৰাবাহিকখন হ'লে তেওঁলোকে চৰিত্ৰটো উভতি আহিবনে? আৰু যদি তেওঁলোক উভতি নাহে, সেই বিষয়টোৱে হয়তো ছবিখনত চাগে কিবা এটা প্ৰভাৱ, ধাৰাবাহিকখনত হয়তো কিবা এটা প্ৰভাৱ পেলাব পাৰে? মই প্ৰভাৱ পেলাওঁ বুলি নাভাবোঁ, এইকাৰণে নাভাবোঁ কাৰণ মই সদায় কণ্টেণ্টত জোৰ দি আহিছোঁ, কণ্টেণ্টত জোৰ দি আহিছোঁ, কাৰণে মই নাভাবোঁ যে তাত কিবা প্ৰভাৱ পৰিব। অঁ, হয়তো কোনোবা তেওঁলোকৰ দৰ্শকে ক'ব পাৰে যে ইহঁত দুটা নাই, ভাল লগা নাই, কিন্তু মই ভাল লগাবলৈ চেষ্টা কৰিম। আমাৰ আজি ভিডিঅ'টো আছিল ইমানখিনি, আজিলৈ বাই বাই।